নমস্কাৰ ফ্ৰেণ্ডছ স্বাগতম জনাইছোঁ আপোনালোকে মোৰ মোৰ এইটো চেনেলটোলৈ ফ্ৰেণ্ডছ আপোনালোকে যদি দুহেজাৰ বিছ চনত মেট্ৰিক পৰীক্ষা দিছিল আৰু আপুনি যদি বিয়া কৰিছে আপুনি এতিয়া কম্পালমেটিভ এক্সাম দিম বুলি ভাবিছে নহ'লে দুহেজাৰ একৈছ চনত আপোনালোকে ডাইৰেক্ট অৰ্থাৎ প্ৰত্যক্ষভাৱে মেট্ৰিক পৰীক্ষা আকৌ দিম তেনেহ'লে এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক কিয়নো এই ভিডিঅ'টোত আজি আপোনালোকৰ লৈ আহিছোঁ ছেভাৰ ব্লু প্ৰিণ্ট এই ব্লু প্ৰিণ্ট কি ইয়াত কি আছে সম্পূৰ্ণ বস্তু আপোনালোকক জনাই দিম তো ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিবলৈ চেষ্টা কৰিব ভিডিঅ' ষ্টুটিটো সৰু এটা ৰিকুৱেষ্ট যদি আহিব তেতিয়া লাইক ক'নে লাইক কৰক চেনেলটো তেনেকৈ ছাবস্ক্ৰাইব কৰক আৰু কাগজত যিটোবোৰ অল ব্লাইকণ সেইটো চিলেক্ট কৰি থাকক তেতিয়া এনেকুৱা ধৰণৰ ভিডিঅ' সদায় পাই থাকিব তো ফ্ৰেণ্ড চাওক ব্লু প্ৰিণ্ট কি মই আপোনালোকক পিছত দেখাই আছোঁ ব্লু প্ৰিণ্টত কি উল্লেখ কৰা আছে তাৰ আগতে কেইটামান কথা আপোনালোকে জানিব লাগিব ব্লু প্ৰিণ্টত উল্লেখ কৰা আছে যে যিকোনো ছাবজেক্টত কিমান মাৰ্ক আহিব কেইটা মাৰ্ক আহিব এনেকুৱা ধৰণৰ কুৱেশ্যন আছে চ' এক্সাম্পলস্বৰূপে ধৰ হ'ল ইংৰাজীৰ প্ৰথম ছাবজেক্টত এক মাৰ্কৰ কুৱেশ্যন কেতিয়া আহিব দুই মাৰ্কৰ কুৱেশ্বিন কেতিয়া আহিব তিনি মাৰ্কৰ কেতিয়া আহিব পাঁচ মাৰ্কৰ কেতিয়া আহিব এনেকুৱা ধৰণৰ কথা উল্লেখ আছে যিটো চেৱাই মুকলি কৰিছে ত' ফ্ৰেণ্ডছ এতিয়া আপোনালোকক ডাউনলোড কৰি দেখাইছোঁ ফ্ৰেণ্ড এইটো হ'ল ব্লু প্ৰিণ্ট ইয়াতে উল্লেখ আছে চ' ইয়াতে গোটেইকেইটা ছাবজেক্ট ইয়াতে উল্লেখ আছে আপোনালোকে চাই ল'ব পাৰে ত' যিকোনো ইয়াতে চিম্পলভাৱে মই আপোনালোকক বুজাবৰ বাবে মই ইংলিছটো মই ইয়াতে চিলেক্ট কৰিছোঁ ইয়াতে ইংলিছটো চ' ইয়াতে কোৱা হৈছে কি ইয়াতে চাওক প্ৰথম আছে এই লেটাৰটো গত ইয়াতে ন'লেজ যিটো আছে কমভেনশ্যন আৰু এক্সপ্ৰেনশ্যন আছে তিনিটা ভাগ আছে ইয়াতে চ' যিকোনো হওক তিনিটা ভাগ যিমানেই ভাগ নাথাকক কিয় ইয়াতে কোৱা হৈছে শ্বৰ্ট এন্সাৰ অৰ্থাৎ একেবাৰে শ্বৰ্ট এন্সাৰ থাকিব আপোনালোকৰ বাবে দুটা থাকি শ্বৰ্ট এন্সাৰ আপোনালোক ইয়াৰ পৰা নাই ইয়াতে ভেৰি শ্বৰ্ট এন্সাৰ থাকিব আপোনালোকে এটা থাকিব অবজেক্টিভ টাইপ যিটো কুৱেশ্যন হয় সেইটো থাকিব দুটা থাকিব এক মাৰ্কৰ চ' আৰু আপোনালোকে ছৰ্ট এন্সাৰ থাকিব আপোনালোকৰ বাবে দুটা থাকিব এক মাৰ্কৰ অৰ্থাৎ আধা মাৰ্কৰ কৰি ট'টেল আপোনালোকে ইয়াতে মাৰ্ক পাব কিমান চাৰি অৰ্থাৎ ইয়াতে এক মাৰ্ক আৰু ইয়াতে দুই মাৰ্ক তিনি মাৰ্ক আৰু ইয়াতে হ'ল এক মাৰ্ক মুঠতে চাৰি মাৰ্ক আপোনালোকে ইয়াৰ পৰা পাই যাব ছ' নেক্সট লেনচন মেণ্ডেলা ইয়াতে লং অক টুম ফ্ৰীডম ইয়াতে কোৱা হৈছে চাওক শ্বৰ্ট এন্সাৰ থাকিব দুটা এক মাৰ্ক দুটা মিলি এক মাৰ্ক অৰ্থাৎ হাফ মাৰ্ক কৰি আৰু আপোনালোকে ইয়াতে চাওক দুই মাৰ্কৰ দুটাকৈ পাব আৰু ইয়াতে পাব হাফ মাৰ্কৰ পাব আপোনালোকে দুটা অৰ্থাৎ এক মাৰ্ক আৰু চাৰি মাৰ্ক পাঁচ মাৰ্ক আৰু এক মাৰ্ক ছয় মাৰ্ক ট'টেল ইয়াতে কিন্তু ছয় মাৰ্ক দিয়া আছে এনেকুৱা কিন্তু গোটেইকেইটা ইয়াতে দিয়া আছে ইয়াতে আপোনালোকৰ বাবে ৰচনা কি অৰ্থাৎ এচেটটো কি আহে গ্ৰামাৰ চেংচন কিমান আছে এক মাৰ্কৰ ভইচ কেইটা এইবিলাকো ইয়াতে উল্লেখ আছে আপোনালোকে এইবিলাক ভালকৈ চাই ল'ব পাৰে গোটেইখিনি বুজাই দিয়াটো হয়তো সম্ভৱ নহয় বহুত সোমাই লাগিব তো ফ্ৰেণ্ডছ এইটো আপোনালোকে নিশ্চয় আগতে জনা নাছিল ইয়াতে কি আছে হয়তো এইটো জানিলে হয়তো আপোনালোকৰ যিটো এক্সাম হয়তো বেয়া কেতিয়াও নহ'লেহেঁতেন তো ফ্ৰেণ্ডছ আপোনালোকে এইটো নিশ্চয় বুজি পাইছে যদি আৰু আৰু আপোনালোকে ভালকৈ বুজাব লাগে যদি আপোনালোকে ব্লেক ছাবজেক্ট আৰু বুজাব লাগে তো কমেণ্ট বক্সত কমেণ্ট কৰিব যিটো আপোনালোকে পঢ়িলে একেবাৰে সহজ হৈ যাব ত' ফ্ৰেণ্ডছ যদি বুজা নাই একেবাৰে আকৌ সহজভাৱে কৈ আছোঁ এই নেঞ্চন মেণ্ডেলা ইয়াতে আটা মাৰ্কৰ কেইটা কুৱেশ্বিন আহিব এক মাৰ্কৰ কেতিয়া আহিব চাৰি মাৰ্কৰ কেতিয়া আহিব দুই মাৰ্কৰ কেতিয়া আহিব সেইবিলাক কিন্তু ইয়াতে উল্লেখ কৰা ফ্ৰেণ্ডছ এই ভিডিঅ' জাষ্ট ইমানেই আছিল ত' ভিডিঅ'টো ভাল লাগিলে অৱশ্যে ভিডিঅ'টো এটা লাইক কৰি দিব আপোনাৰ ফ্ৰেণ্ডসকলক শ্বেয়াৰ কৰি জনাই দিব যিসকলে কম্পাৰমেণ্টেল এক্সাম দিম বুলি ভাবিছে বা যিসকলে দুহেজাৰ একৈছ চনত মেট্ৰিক পৰীক্ষা দিম বুলি ভাবিছে তোলাৰ বাবে এইটো অত্যন্তই প্ৰয়োজনীয় হ'ব আপোনালোকে এইটো জানিলে আপোনালোকৰ যিটো মাৰ্ক কেৰি কৰা এইটো একেবাৰে সহজ হৈ যাব ত' ফ্ৰেণ্ডছে যদি এইবোৰ এতিয়া লাইক কৰা নাই তো এটা লাইক এটা কৰি দিব চেনেলটো নতুনকৈ অৱশ্যে ছাবস্ক্ৰাইব কৰিব আৰু কাগজটোৰ ওপৰত অলপ লাইকখন দেখিলেই পাব সেইটো এবাৰ প্ৰেছ কৰি দিব সেইটো প্ৰেছ কৰি দিলে এনেকুৱা ধৰণৰ ভিডিঅ' মই যদি আপলোড কৰিম তাৰ নহয় মানে সকলো কাগজত আপুনি আপোনালোকে পাই যাব